নমস্কার ৰাইজ, আজি আমি আগবাঢ়িছোঁ অসম জাতিসভাৰ ঢেকীয়াজুলি আৰু বৰচলা আঞ্চলিক কমিটিৰ পঞ্চম ত্ৰিবাৰ্ষিক আঞ্চলিক অধিৱেশনলৈ। বৰ্তমান মই উপস্থিত হৈছোঁহি অসম জাতিসভাৰ ঢেকীয়াজুলি বৰচলা আঞ্চলিক কমিটিৰ পঞ্চম ত্ৰিবাৰ্ষিক অধিৱেশনলৈ। আহকচোন আমি ভিতৰলৈ যাওঁ। ধনু এইটা আমার সমাজের প্রতীক, আমার এই প্রতীক অবিহনে আমার সমাজের কাম কাজ আমি পার করব নি। প্রথম দিনের কার্যক্রম নিগাত আমি প্রথম গিয়ে দেখবলে পাইছিল পতাকা উত্তোলন। ইয়াৰ পিছতে আৰম্ভ হৈছিল স্মৃতি তৰ্পণ। ভিডিঅ'টো চাই থাকোঁতে আপোনালোকৰো মন যোৱা নাইনে তাঁতি জাতিৰ বিষয়ে কিছু অলপ জানিবলৈ? তেন্তে আহকচোন আমি এই বিষয়ে কিছু অলপ জানিবলৈ আগবাঢ়ো। আমি আগবাঢ়িছোঁ এতিয়া অসমৰ বিশিষ্ট লেখক তথা অসম তাঁতি সভাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি সঞ্জয় কুমাৰ তাঁতিৰ কাষত। নমস্কাৰ, মোৰ নাম সঞ্জয় কুমাৰ তাঁতি, অসম তাঁতি সভাৰ কেন্দ্ৰীয় সভাপতি। এই অসম তাঁতি সভা 1978 চনৰ 5 এপ্ৰিলত মৰাণ অঞ্চলত জন্ম হৈছিলে। মই এই কেন্দ্ৰীয় সমিতিৰ সভাপতি হিচাপে 2005 চনৰ পৰা সভাপতি হিচাপে ইয়াত দায়িত্ব বহন কৰি আছোঁ। আজি ইয়াত ঢেকীয়াজুলি আৰু বৰচলা আঞ্চলিক সমিতিৰ উদ্যোগত পঞ্চম ত্ৰিবাৰ্ষিক আঞ্চলিক অধিৱেশন হৈছে, তালৈ আমি আহিছোঁ অতিথি হিচাপে। এই তাঁতীসকল ভাৰতৰ এক পুৰণি জাতি। ভাৰতৰ যি কাপোৰ বোৱা লোকসকল আছিল তাৰ ভিতৰত তাঁতীসকলেই মূলতঃ মূল মানুহ আছিলে। বিভিন্ন কাৰণত যেতিয়া ব্ৰিটিছসকলে লাংকাশায়াৰত কাপোৰৰ মিল খুলিলে, ব্ৰিটিছৰ পৰা কাপোৰ আহিবলৈ আৰম্ভ কৰিলে, তেতিয়া কিন্তু এই লোকসকল এটা সময়ত কাম নোহোৱা হ'ল, এই লোকসকল নিবনুৱা হৈ পৰিল। তেতিয়া তেওঁলোকে কিন্তু এই লোকসকলে কিছু খেতি বাতিও কৰিছিলে আৰু শেষত ব্ৰিটিছৰ প্ৰৰোচনাত পৰি অসমত যেতিয়া চাহ বাগিচা খুলিলে, এই লোকসকলক সেই ছোটনাগপুৰ মালভূমি পুৰুলীয়া বিভিন্ন ঠাইৰ পৰা তেওঁলোকক অসমৰ মাটিলৈ লৈ আহিলে। আৰু আজি যিহেতু আমাৰ কেইবাটাও প্ৰজন্ম পাৰ হৈ যোৱাৰ পিছত এই প্ৰজন্ম আজি একেলগে আমি গোট পিট খাইছোঁ, এই প্ৰজন্মটো কিন্তু অসমৰ স্থায়ী লোক, অসমৰ খিলঞ্জীয়া লোক, আৰু এই লোকসকলেই অসমৰ সকলো দিশত সাংস্কৃতিকগতভাৱে সামাজিকভাৱে সকলোৰে লগত একেলগে মিলিজুলি থকাৰ কথা ভাবিছে। সেয়ে এই লোকসকল অসমৰ একো একোজন খিলঞ্জীয়া জাতিৰ লোক। তাঁতীসকলৰ মাজত কেইবাটাও গোষ্ঠী গোটো আছে, সেই কথাবিলাক
আমি ইতিমধ্যে লিখিছোঁ। গতিকে আজি যিসকল তাঁতি, গোটেই অসম যদি যিসকল তাঁতি আছে, সেই তাঁতিসকলে আমি একেলগে গোটপিট খাই এই তাঁতি সভাক আমি আগুৱাই লৈ যাব লাগিব। এই তাঁতিসকলৰ মাজত শিক্ষা দীক্ষাৰ যথেষ্ট অভাৱ আছে, আমাৰ মানুহখিনি সেয়া আগবঢ়াই লৈ যাব লাগিব। আৰু তাঁতি সভাৰ মাজেৰে সাংস্কৃতিকগতভাৱে শিক্ষাগতভাৱে যেনেকৈ আগবঢ়াই লৈ যাব পৰা যায় সমাজখনক, আমি সেই কথাবিলাক ভাবি লৈছোঁ। গতিকে আজিৰ যি অধিৱেশন, ইয়াত দুদিনীয়া অধিৱেশন পতা হৈছে। আমি কেন্দ্ৰীয় সমিতিৰ পৰা আমাৰ বিষয়ববীয়াসকল আহিছে, প্ৰধান সম্পাদক ডাঙৰীয়া আহিছে, কেইবাজনো সদস্য আহিছে। তেওঁলোকে এই সভাত থাকি তেওঁলোকে যথেষ্ট কথা আলোচনা কৰিব। আৰু আমি ভাবোঁ যে গোটেই অসমৰ তাঁতীসকল একেলগে লগ লাগি, কিন্তু আমি বেলেগভাৱে নহয়, আমি অকলে একো কৰিব নোৱাৰোঁ। অসমৰ যিমানবিলাক জাতিগোষ্ঠী আছে সকলোৰে লগত আমি একেলগে থাকি আমি কাম কৰিব পাৰিম বুলি আমি আশা কৰোঁ। ধন্যবাদ। ইয়াৰ পিছতে আমি গৈছিলোঁ গছপুলি ৰোপণলৈ, অধিৱেশনস্থলীৰ দাঁতি দূৰৈৰ বিদ্যালয়খনলৈ। পানবাৰী চাহ বাগিচাৰ প্ৰধান পৰিচালক মহোদয়, লগতে সহকাৰী পৰিচালক মহোদয়, আৰু অসম তাঁতী সভাৰ কেন্দ্ৰীয় সমিতিৰ সাংগঠনিক সম্পাদক, ঢেকিয়াজুলি বৰচলা আঞ্চলিক কমিটিৰ সমূহ বিষয়ববীয়া, আজি আমাৰ বৃক্ষ ৰোপণ কাৰ্যসূচী আছে। কাৰ্যসূচীৰে গতিকে অধিৱেশনখনি সাফল্যমণ্ডিত হওক। গছপুলি ৰোপণৰ পিছতে শিশুসকলৰ বিভিন্ন খেল আৰু শিক্ষামূলক প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল, তালৈকো আমি যাম। কিন্তু যোৱাৰ আগে আমি গৈছিলোঁ সভাপতি কাৰুৰাম তাঁতীৰ কাষলৈ। নমস্কাৰ, মই অসম তাঁতী সভা ঢেকিয়াজুলি ও বৰচলা আঞ্চলিক সমিতিৰ সভাপতি শ্ৰী কাৰুৰাম তাঁতী। আমি তিনিটা পতাকা আমি উত্তোলন কৰিছোঁ। এটা হ'ল আমাৰ তাঁতী সমাজৰ যোনটো নেকি চিনাক্তকৰণ, আমি যে তাঁতী হয় তাৰ কাৰণে এটা আমি গামোচা দি আমি এটা পতাকা উত্তোলন কৰিছোঁ। আৰু এটা হ'ল আপোনাৰ যোনটো নেকি আমাৰ স্থায়ী কমিটি, আমাৰ ঢেকিয়াজুলি বৰচলা আঞ্চলিক কমিটি, তাৰ নামত এটা আমি পতাকা উত্তোলন কৰিছোঁ। আৰু এটা হ'ল আমি উদযাপন কমিটি, উদযাপন কমিটিৰ হৈ আমি এটা পতাকা উত্তোলন কৰিছোঁ। আমি উভতি আহিছোঁ শিশুসকলৰ মাজত। নমস্কাৰ, মোৰ নাম হেমন্তি তাঁতী, মই আমাৰ উদযাপন কমিটিৰ উপ সভানেত্ৰী। আৰু এতিয়া মই আমাৰ পানবাৰী চাহ বাগিচাৰ যিখিনি কণ কণ ল'ৰা ছোৱালী আছে সেইখিনিক লৈ খেল ধেমালি পাতিবলৈ ওলাইছোঁ। আৰু আমি খেল ধেমালি পাতি আছোঁ। এতিয়া আমাৰ তাঁতী সমাজৰ প্ৰদীপ তাঁতীৰ ছোৱালীয়ে যিহেতু কবিতা আবৃত্তি কৰিম বুলি কৈছে, আৰু কৰা। নমস্কাৰ, মাৰ আমি দৰ্শিলী তাঁতী, মূল কালাৰ নাম मछली जल की नानी है, जीवन उसका पानी है, हाथ लगाए तो जल जाएगी, बाहर निकल गए तो मर जाएगी। नमस्कार। नमस्कार।
নমস্কাৰ অসম তাঁতি সভা ঢেকিয়াজুলি ও বৰচলা আঞ্চলিক কমিটিৰ মই উপদেষ্টা। আজি আমি অসম তাঁতি সভা ঢেকিয়াজুলি বৰচলা আঞ্চলিক কমিটিৰ দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অধিৱেশন অনুষ্ঠিত কৰিছোঁ। আজিৰ যি প্ৰথম দিনাৰ কাৰ্যসূচী আছিলে পতাকা উত্তোলন, স্মৃতি তৰ্পণ আৰু বৃক্ষৰোপণ, ইতিমধ্যে আমাৰ কাৰ্যসূচীখিনি সমাপ্ত হৈছে আৰু আমাৰ দ্বিতীয় কাৰ্যসূচী, তৃতীয় কাৰ্যসূচী আমাৰ চলি আছে। এতিয়া যিহেতুকে আমাৰ খেল ধেমালি প্ৰতিযোগিতা আজি আমাৰ আছে, সেই হিচাপে আমাৰ খেল ধেমালি প্ৰতিযোগিতা চলি আছে। অহাকালিলৈ আমাৰ সাংস্কৃতিক শোভাযাত্ৰা আছে, লগতে মুকলি সভা আছে। মুকলি সভাত আমি বিভিন্ন আমন্ত্ৰিত অতিথিসকলক মাতিছোঁ। আদিবাসী জনগোষ্ঠীৰ যে এটা অদৃশ্য অংগ হিচাপে আমাৰ তাঁতি জনগোষ্ঠী আছে, সেইখিনি যিহেতুকে আমাৰ মাজত লুকাই আছিলে, সেইখিনি আমি আমাৰ ৰাইজক, আমাৰ অসমৰ অসম চৰকাৰক আমি ক'ব বিচাৰিছোঁ যে অসমত তাঁতি বুলিও এটা জাতি আছে। তেওঁলোকৰ যি সাজ পোছাক, তেওঁলোকৰ ভাষা, তেওঁলোকৰ যিখিনি আছে সেইখিনি লৈ আমাৰ যিখিনি দীৰ্ঘদিনে যি দাবী আছে সেই দাবীখিনি অসম চৰকাৰে পূৰণ কৰিব লাগে বুলি আমি অনুৰোধ জনাইছোঁ। আৰু আজিৰ আমাৰ যিখিনি কাৰ্যসূচী, আজি সন্ধিয়ালৈ যিহেতু কাৰ্যসূচী আছে, অহাকালিলৈ আছে, সকলোকে আদৰণি জনাইছোঁ। অহাকালিৰ যি কাৰ্যসূচীত সকলো উপস্থিত হ'ব বুলি ধন্যবাদ। এতিয়া আমি আহিছোঁ দ্বিতীয় দিনৰ কাৰ্যসূচীলৈ, এক বৰদাঢ্য সাংস্কৃতিক শোভাযাত্ৰালৈ।
मोदी सदा सम्मान्य संजय कुमार ताती सर सब कोई हमने जोरदार हासा बोली से सम्मान जनाब সাংস্কৃতিক শোভাযাত্রার পিছতে আছিল মুকলি সভা বৃহৎ অসমীয়া ভাষা সংস্কৃতি আগুৱাই নিয়াত তাঁতি সমাজৰ যে অৱদান আছে সেয়া অস্বীকাৰ কৰিব নোৱাৰি সভাই যে দাবাক তাৰেই ইংগিত দি থৈ যায় মনে মনে হনক আমন জীবন ঘুরা নাই যত তখন নামা তহমিকে রচনা লাগে নাকি মনে পড়ত হ্যাঁ তহমিকে সম্পাদক ডাঙরিয়ে রচনা লাগে মোরে উপা হরুক লঘু নে আছে ঘুমা তোমার নাই সাফার মোরে মনা হনক আমন জীবন করা উজুতিত ঘুরা নাই যতর ও রহে দই না সুন্নাস ও রহে দই গা সুনগা এই যে এই অবস্থা মে আহে ভুকে আহে আমুক আহে মরছোটা গাই নাই পড়তে তোই হলো টুকু সংস্কৃতিটাকে বাজাই কে রাখলো তোই হলো গান বলকা অবরোধ করতে গতিকে আমাদের সংস্কৃতিটাকে আমি ধন কেন ভাব মন কেন ভাব নয় সংস্কৃতিতে জিয়া রেখে দিই সভাৰ মাজৰ পৰা কিছু সময় আঁতৰি আমি গৈছিলোঁ সমাজকৰ্মী তথা শ্ৰমিক কল্যাণ বিষয়া স্বপন মাহিনীৰ ওচৰলৈ নমস্কাৰ মোৰ নাম শ্ৰী স্বপন কুমাৰ মাহাজী মোৰ কৰ্মসূত্ৰে এই পানবাৰী চাহ শ্ৰমিক কল্যাণ কেন্দ্ৰ কৰ্মৰত আৰু বিভিন্ন সংগঠনৰ লগত আমাৰ সামাজিক সংগঠনৰ জড়িত আজি সৌভাগ্যক্ৰমে ইয়াত তাঁতি সভা হৈ আছে আমাৰ ওচৰতে তো এই তাঁতি সভাৰ বিষয়ে কিছু কথা আমি ষ্টাডি কৰোঁ আপুনি অহাৰ কাৰণে ধন্যবাদ গতিকে তত্ত্বগতভাৱে দুটা কথা আপোনাক কৈ দিব পাৰোঁ মই অসমত বিভিন্ন তাঁতি আছে কিন্তু আজি যিটো তাঁতি সভা হৈছে এইটো হৈছে তন্তুজাৰ লগত সম্পৰ্ক থকা একটা জাতি সিহঁতৰ ট্ৰেডিশ্যনেল জাতি এই জাতিয়ে সভা হৈ আছে এই বৃত্তীয় জাতি হিচাপে তেখেতক মানে তাঁত বোনাটো নিজে ধৰ্ম আছে যে আৰু ধৰ্মৰ লগত কৰ্মও আছে যে এই জাতীয় ভাৱে এইগৈ সজাগতা কৰাৰ কাৰণে সভাটো হৈছে তেখেতৰ বিভিন্ন ফৰ্দৰ আছে আৰু তেখেতৰ অসমৰ বাহিৰত অন্য জেগা জনজাতি হিচাপে স্বীকৃতি আছে কিন্তু অসমত নাই এই তথ্যসমূহ এইটো তথ্য আধাৰতে মই কথাটো আমি ষ্টাডি কৰোঁ যেতিয়া আমি জানিছোঁ অসম চাহ জনগোষ্ঠী নৃগোষ্ঠীগত আৰু সামাজিক পৰিচয় গণেশচন্দ্ৰ কুৰ্মীয়ে লিখা এই কিতাপে আধাৰতে আমি এই বস্তুটো পাইছোঁ আবা ভাই নি কইলাবা কেতনা দিন সুতল রহবা নি কইলাবা নি কইলাবা জাতি কে সুরক্ষা করা দেশ কে সুরক্ষা করা দেশ মে চলতে উগ্র জাতীয়তাবা দেশ মে চলতে উগ্র জাতীয়তাবা কেকের হেরল ভাত কে লুট খাতে কেখে যে অকড়া পায় কেকের হেরল ভাত কে লুট খাতে কেখ যে অকড়া পায় আবা ভাই নি কইলাবা দিন সুতল রহবা নিকয়লাবা নিকয়লাবা
जाति के सुरक्षा करा देश के सुरक्षा करा हमनी काटली जंगल झार हमनी रखली देशेर नाम हमनी काटली जंगल झार हमनी रखली देशेर नाम लेकिन ओहे जाति डूब जाथे हेराई जाथे जातिर नाम लेकिन ओहे जाति डूब जाथे हेराई जाथे जातिर नाम आवा भाई निकल आवा